হেল্ল' গাইজ, কি খবৰ? আশা কৰোঁ আপোনালোকৰ ভাল, মোৰো ভাল। বহুত দিনৰ বিৰতিৰ মূৰত আজি এটি ভিডিঅ' বনাবলৈ আৰম্ভ কৰিছোঁ। এইকেইদিন খুবেই ব্যস্ত আছিলোঁ জানেনে, পাৰ্চনেল কিছুমান প্ৰব্লেমৰ বাবে মই ভিডিঅ' বনাব পৰা নাছিলোঁ। আৰু এতিয়াৰ পৰা ভাবিছোঁ ৰেগুলাৰৱাইজ বনাই যাম। সপ্তাহত ৰেগুলাৰ দিবলৈ নোৱাৰিলেও দুটা বা তিনিটা ভিডিঅ' দিবলৈ চেষ্টা কৰিম। আপোনালোকেও মৰম দিব, তেতিয়াহে বনাবলৈ মন যায়। আজি মই আপোনালোকৰ এই বস্তুটোৰ বিষয়ে ক'ম। এইটো মই অনলাইনৰ অৰ্ডাৰ দিছিলোঁ, আইব্ৰু ৰেজৰ হয়। অনলাইনত অৰ্ডাৰ দিছিলোঁ, অহা এসপ্তাহমান হ'ল, কিন্তু মই মানে ইমানেই বিজি আছিলোঁ, এইটো ইউজ কৰিব পৰা নাছিলোঁ। গতিকে আজি ভাবিলোঁ এইটো ইউজ কৰোঁ আৰু আপোনালোককো ৰিভিউটো দিওঁ কেনেকুৱা হয়। তেতিয়াহ'লে চাওঁ, আহকচোন। ভাল লওঁ, পিংক কালাৰডালেই লৈছোঁ। তাৰ আগতে মই অলপ পাউডাৰ লগাই লওঁ। এটা কথা কিন্তু দেই, আপোনালোকৰ যদি চেলাৰীখিনি পাৰ্লাৰত ধুনীয়াকৈ চেপটো মিলাই থোৱা থাকে তেতিয়া এইটো ইউজ কৰিব, নহ'লে নিজে চেপ মিলাবলৈ নাজানিলে প্ৰব্লেম হ'ব নহয়। পাৰ্লাৰত কৰাৰ পিছত এই সৰু সৰুকৈ গজে যে, এইখিনি ঘৰত কৰিব পাৰিব এনেকৈ। আপাৰ লিপ আমি পাৰ্লাৰত এনেই 10 টকা দি কৰাতকৈ এইডাল আনি ল'লে আমি ঘৰতে কৰিব পাৰোঁ, ইজি হয়। ইউজ কৰিব পাৰে, ভাল হয় এইটো। ভাত পানী খাই উঠি এতিয়া আম খাবলৈ আহিলোঁ। আণ্টিয়ে আম খাবলৈ মাতিলে, আণ্টি আৰু মই কুটিছিলোঁ, মোৰ হাত বিষালে আণ্টিক কুটিব দিলোঁ। আমকেইটা বিৰাট ডাঙৰ ডাঙৰ হয়, আণ্টিহঁতৰ ঘৰৰে আম হয়, মালদা আম বোলে, পোক এটাও নাই আৰু খাবলৈ বিৰাট টেষ্টি। এখন প্লেটতে আমাৰ ইহঁতলৈ অকণমান থৈ দিয়ক, পোৱালি তিনিটালৈ হেৰি অকণমান হালধীয়া উলিয়াম। হয় তেনেকুৱা গোটেইকেইটালৈ হৈ যাব নেকি ন? কি ফটো মাৰ, নালাগে, যোৱা, এই দাদাক মাতি আনাগৈ, যোৱা। এইফালে আণ্টিয়ে আমত পুৰা বীজ জলকীয়া কুটি দিছে। এতিয়া পুৰা এক প্লেট আম লৈ আমি খোৱাত লাগি গৈছোঁ। আপোনালোকে আম খাই ভাল পায়নে বাৰু? আৰু এবাৰ আম খাইছেনে নাই? আমি কিন্তু এইবছৰত খুব খালোঁ আম, আণ্টিয়ে আমাক বহুত খোৱালে আম এইবাৰ। বা দাঙিব নোৱাৰে। আম খাই উঠি আমি বিশাললৈ শ্বপিং কৰিবলৈ আহিলোঁ আৰু আহিয়ে আমাৰ বেটাই যিমান পাৰে সিমান বস্তু উঠাইছে, লগতে বেবীও সমানে। সি ফূৰ্তিত ক'ব পৰা নাই। এনেকুৱা টেবুল আপোনালোকৰ আছেনে, পুৰণা টেবুল? এইখন এতিয়া মই মডিফাই কৰি পেলাই নতুন এটা ৰূপ দিম, চাই থাককচোন কেনেকৈ কি কৰোঁ। টেবুলখন বনাবৰ বাবে মই ফ্লিপকাৰ্টত কেইটামান বস্তু অৰ্ডাৰ দিছিলোঁ আৰু সেইকেইটা আহি পাইছে আৰু এতিয়া বেটাই পুৰা সেয়া খোলাত লাগি গৈছে। ওপৰৰ পৰা এনেকৈ ধৰা,
এনেতে বেবি সাই প্লিজ আমা হরনে Grandma, my band told you? এয়া মই পিছদিনাখন ৰাতিপুৱা শুই উঠিয়ে টেবুল বনোৱাত লাগি গ'লোঁ এনেকৈ নম্বৰ দিয়া আছে এইটো পাঁচ নম্বৰ ফাইভ উল্টা হৈ আছে ফাইভ নম্বৰ ফাইভটো এই ইয়াতো এনেকৈ নম্বৰ আছে মিচ খাই গৈছে টু নম্বৰত লগাই দিব লাগিব এইফালে হ'লবোৰ থৈ দিছে ফুটাবোৰ এই ফুটাই ফুটাই লগাই নম্বৰ ৱাইজ লগাই যাব লাগিব বস্তুটো স্ক্ৰু ড্ৰাইভাৰে পকাই দিব লাগিব এনেদৰে মই বুক শ্বেল্ফটো বনাই ল'লোঁ কালি অনলাইনত অৰ্ডাৰ দিলোঁ আহি পাত টেবুলত লগাই ল'ম এইখিনি ধুনীয়াকৈ লাগিছে হা এইখিনি চুপটো দুখিনি ভালকৈ সেইখিনি এৰি দিয়কচোন ভাগৰি যাব নে খুলি যাব নেকি খুলি গ'লেও একো নহয় এনেকৈ লাহেকৈ উঠাব লাগিব ফাটি গৈছে বাৰু আপুনি সেইফালৰ পৰা ধুনীয়াকৈ হাত নাই হোৱা অঁ এইখন মোৰ টেবুল টেবুলখন ৰেডি হৈ গ'ল এতিয়া ইয়াৰ ওপৰত শ্বেল্ফখিনি লগাই দিম ফাইনেলি মোৰ টেবুলখন ৰেডি হৈ গ'ল চাওকচোন কেনেকুৱা লাগিছে টেবুলখন মোৰ আইডিয়াটো কেনেকুৱা লাগিল বাৰু যদি ভাল লাগিছে কমেণ্ট এটা কৰি জনাবচোন আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব